নমস্কার ফ্রেন্ডস, বহুত বহুত স্বাগতম জানাইছো আপোনালোকক আমার ইউটিউব চ্যানেল প্রত্যাহ্বানলৈ। ফ্রেন্ডস, জনপ্রিয় ইউটিউবার বাদীজোর রাব্বানী সয়াম আৰু অসমৰ আলিয়া ভাট খ্যাত চেলেস্তি বৈরাগীর অভিনীত শর্ট ফিল্ম নিবিড় আৰু তারা শেহতীয়াভাবে ইউটিউবত দর্শকৰ অভূতপূর্ব সঁহাৰি লাভ কৰিছে আৰু অতি কম সময়ৰ ভিতৰতে ছবিখনে ইউটিউবত 22 লাখ ভিউজ অতিক্রম কৰিছে। তো সেই উপলক্ষে ছবিখনৰ কাস্ট এণ্ড ক্রুয়ে যোৱাকালি তেওঁলোকৰ ছ'চিয়েল মিডিয়া হেণ্ডেলত লাইভ আহে আৰু তেওঁলোকৰ ছবিখনৰ এক্সপেৰিয়েঞ্চৰ বিষয়ে শ্বেয়াৰ কৰে। আৰু যে হেৰি যে বাইকখন যে ষ্টাৰ্ট নোহোৱা হল যে মেইন চিনতে আৰু ক'ব নালাগে, সেইটো চিনত তাতে মই কান্দিব লাগে। উল্লেখযোগ্য যে ইয়াৰে দুদিনমান আগতে ছবিখনৰ কাষ্টে ছবিখনৰ সাফল্যৰ বাবে এটা ছাকচেছ পাৰ্টিও কৰে। এই ভিডিঅ'টোত বাছ ইমানেই। থেংক ইউ ফৰ ৱাচিং, বাই বাই।